আকৌ এবাৰ স্বাগতম জনাইছো কেএছকে এডুকেয়াৰ চেনেলটোলৈ। যোৱা ভিডিঅ'টোত আমি ত্ৰিভুজৰ কেইটামান বেছিক কনচেপ্ট আলোচনা কৰিছিলোঁ। আজি তাৰে ওপৰত ভিত্তি কৰি ত্ৰিভুজৰ কেইটামান প্ৰশ্ন আলোচনা কৰিম। আপোনালোকে যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। আপোনালোকে চাই আছে কেএছকে এডুকেয়াৰ। আজিৰ প্ৰথম প্ৰশ্নটো লৈছোঁ, তলৰ কোনটোৱে ত্ৰিভুজ গঠন কৰিব পাৰে? আমাক সুধিছে তলৰ কোনটোৱে ত্ৰিভুজ গঠন কৰিব পাৰে। এতিয়া আমাক কেইটামান কোণ দিয়া আছে, তিনিটাকে কোণ দিয়া আছে। এই কোণকেইটাই ত্ৰিভুজ গঠন কৰিব পাৰে নে নোৱাৰে আমি সেইটো উলিয়াব লাগে। গতিকে ত্ৰিভুজ এটা গঠন কৰিবলৈ হ'লে সদায় কোণকেইটাৰ যোগফল কি হ'ব লাগে, কোণকেইটাৰ যোগফল 180 ডিগ্ৰী হ'ব লাগে। গতিকে আমি চাম এই অপশ্যনকেইটাৰ কোণটোৰ যোগফল 180 ডিগ্ৰী হয়। 180 ডিগ্ৰীতকৈ কম হ'লেও ত্ৰিভুজ গঠন নহয় বা 180 ডিগ্ৰীতকৈ বেছি হ'লেও ত্ৰিভুজ গঠন নহয়। গতিকে আমি অপশ্যন এটো যোগ কৰিলে কিমান পাম? ইয়াতে 60, 60 × 70 = 130 আৰু 130 আছে কিমান হয়, 210 হয়। আমাৰ 180তকৈ বেছি হৈ গ'ল, গতিকে অপশ্যন এটো ত্ৰিভুজ গঠন কৰিব নোৱাৰে। অপশ্যন বিটোত কিমান আছে, 35 ডিগ্ৰী, 45 ডিগ্ৰী আৰু 90 ডিগ্ৰী। এইকেইটা যোগফল কিমান হয়, আমাৰ 35 আৰু 45 যোগ কৰিলে 80 ডিগ্ৰী, 80 আৰু 90 যোগ কৰিলে কিমান হয়, 170 হয়। 180তকৈ সৰু হ'ল, গতিকে এইটো কি নহ'ব, আমাৰ ত্ৰিভুজ গঠন নহ'ব। অপশ্যন চিত কি দিয়া আছে, 80 আৰু 65 যোগ কৰিলে কিমান হ'ব, 145 আৰু 35 যোগ কৰিলে কিমান হয়, 180 ডিগ্ৰী। গতিকে আমাৰ উত্তৰটো কোনটো হ'ল, আমাৰ উত্তৰটো হৈছে অপশ্যন চি। আমি মাথো কি মনত ৰাখিব লাগে যে এটা ত্ৰিভুজৰ তিনিওটা কোণৰ যোগফল কিমান হয়, 180 ডিগ্ৰী হয়। এইবাৰ দ্বিতীয় প্ৰশ্নটোলৈ আহিছোঁ, এটা ত্ৰিভুজৰ দুটা কোণৰ মাপ ক্ৰমে 15 ডিগ্ৰী আৰু 35 ডিগ্ৰী, আনটো কোণৰ মাপ হ'ব? এই প্ৰশ্নটো সমাধান কৰিবৰ কাৰণে আমি এটা ধৰ্ম ব্যৱহাৰ কৰিম যে এটা ত্ৰিভুজৰ তিনিওটা কোণৰ যোগফল কিমান হয়, তিনিওটা কোণৰ যোগফল হৈছে 180 ডিগ্ৰী। এইটো ধৰ্ম আমি এই সমস্যাটো সমাধান কৰিবৰ কাৰণে ব্যৱহাৰ কৰিম। গতিকে যিটো কোণ নাজানো আমি, সেইটো কোণ আমি এক্স বুলি ধৰি লৈছোঁ, এক্স যোগ আৰু দুটা কোণ দিয়াই আছে আমাৰ প্ৰশ্নত, কিমান কিমান কোণ দিয়া আছে, 15 ডিগ্ৰী আৰু 35 ডিগ্ৰী। গতিকে এই তিনিটা কোণ যোগ কৰিলে আমি কিমান পাব লাগে, 180 ডিগ্ৰী পাব লাগে। এইটো হৈছে আমাৰ ত্ৰিভুজৰ এটা ধৰ্ম যে তিনিওটা কোণৰ যোগফল 180 ডিগ্ৰী হয়। গতিকে ইয়াৰ পৰা আমি সংখ্যা দুটা যোগ কৰি দিম, কিমান পাম, এই দুটা সংখ্যা যোগ কৰি দিলে 50 ডিগ্ৰী। গতিকে এতিয়া আমি এক্সৰ মান কিমান পাম, এক্সৰ মান পাবলৈ হ'লে 180 ডিগ্ৰীৰ পৰা 50টো বিয়োগ কৰি দিয়া, 180 ডিগ্ৰীৰ পৰা 50টো বিয়োগ কৰি দিলে কিমান থাকিব, 130 ডিগ্ৰী। গতিকে আমাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। নেক্সট প্ৰশ্নটোলৈ আহিছোঁ, এটা সমদ্বিবাহু ত্ৰিভুজ এ বি চিৰ এ বি সমান এ চি আৰু এ কোণ সমান 70 ডিগ্ৰী হ'লে সমান কোণ দুটাৰ মান হ'ব? গতিকে ধৰিছোঁ আমি আমাৰ ত্ৰিভুজটো এনেকুৱা আছে আৰু ইয়াতে এইটো হ'ল এ বি আৰু চি। এইটোত কি দিয়া আছে আমাৰ, যে এ বি বাহু সমান এ চি বাহু, এই এ বি বাহুটো এ চি বাহুৰ লগত সমান হ'ব। যিহেতু এ বি বাহু আৰু এ চি বাহু সমান হয়, সেইকাৰণে এই বাহু দুটাৰ বিপৰীত কোণ দুটাও কি হ'ব, সমান হ'ব। বিপৰীত কোণ দুটা মানে বি কোণ আৰু চি কোণ, এই দুটাও সমান হ'ব। এ কোণটো কিমান দিয়া আছে আমাৰ, এ কোণটো 70 ডিগ্ৰী দিয়াই আছে। গতিকে যিহেতু আমাৰ বি কোণ আৰু চি কোণ সমান হয়, গতিকে আমি এইটো লেটছ ছাপ'জ এক্স বুলি ধৰি লৈছোঁ। গতিকে আমাৰ কি আহিব, ইয়াতে x + x + 70 = 180। এক্স ক'ৰ পৰা আহিল, এই বি কোণৰ মানুহ এক্স ধৰিছোঁ আৰু চি কোণৰ মানুহ, যিহেতু চি কোণ আৰু বি কোণ সমান হয় সেইকাৰণে চি কোণৰ মানুহ এক্স হৈ যাব। চ' ইয়াৰ পৰা আমি কি পাম, 2x = 180 - 70। ইয়াৰ পৰা এইটো সমাধান কৰিলে আমি কি পাম, এক্সৰ মান x = 110/2। এতিয়া 110ক 2ৰে হৰণ কৰি দিলে আমি কিমান পাম, 55 ডিগ্ৰী। গতিকে আমাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি।
নেক্সট প্ৰশ্নটোলৈ আহিছো, ত্ৰিভুজ এ বি চিৰ দুটা কোণৰ মাপ ক্ৰমে 75 ডিগ্ৰী আৰু চি কোণৰ মাপ 35 ডিগ্ৰী হ'লে বি কোণৰ মান হ'ব, এতিয়া বি কোণৰ মান কিমান হ'ব সেইটো কাৰণে আমি কি কৰিব লাগিব, এই 75 আৰু 35 এই দুটা যোগ কৰি 180ৰ পৰা বিয়োগ কৰিব লাগিব, কিয় কাৰণ আমাৰ তিনিওটা কোণৰ মাপ কিমান হয় 180 ডিগ্ৰী সমান হয়, দুটাৰ মান দিয়া আছে, তৃতীয়টোৰ ওলাব লাগে, সেইকাৰণে আমি যিকেইটা দিয়া আছে সেইকেইটা যোগফল উলিয়াই আমি কি কৰিম 180 ডিগ্ৰীৰ পৰা বিয়োগ কৰি দিম, গতিকে 180 ডিগ্ৰীৰ পৰা আমি কি বিয়োগ কৰিম 75 আৰু 35 এই দুটা যোগ কৰি বিয়োগ কৰি দিম, কিমান হ'ব এই দুটা 110, 75 আৰু 35 এই দুটা কোণৰ যোগফল হৈছে 110, গতিকে 180 পৰা 110 বিয়োগ কৰিলে কিমান পাম 70 ডিগ্ৰী, আমাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি। নেক্সট 5 নম্বৰ প্ৰশ্নটোলৈ আহিছোঁ, এটা সমকোণী ত্ৰিভুজত থকা স্থূল কোণৰ সংখ্যা, ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি, কাৰণ সমকোণী ত্ৰিভুজ যদি হয় তেতিয়াহ'লে তাত কোনো স্থূল কোণ থাকিব নোৱাৰে, কাৰণ এটা কোণৰ মান যদি 90 ডিগ্ৰী হয় আন কোনো কোণৰ মান কি হ'ব নোৱাৰে 90 ডিগ্ৰী হ'ব নোৱাৰে, গতিকে আমাৰ 90 ডিগ্ৰীতকৈ বেছি থাকিব নোৱাৰে, সেইকাৰণে আমাৰ কি হ'ব এইটো শূন্য হ'ব। নেক্সট 6 নম্বৰ প্ৰশ্ন আহিছোঁ, এটা সমকোণী ত্ৰিভুজত থকা সূক্ষ্ম কোণৰ সংখ্যা, এটা সমকোণী ত্ৰিভুজ লৈছোঁ, এইটো হৈছে আমাৰ এটা সমকোণী ত্ৰিভুজ 90 ডিগ্ৰী হয়, ইয়াতে এইটো যদি 90 ডিগ্ৰী হয় তেতিয়াহ'লে এই কোণটো আৰু এই কোণটো দুয়োটা কিমান হ'ব, দুয়োটা 90 ডিগ্ৰীতকৈ কম হ'ব, সেইকাৰণে দুয়োটা কি হ'ব আমাৰ সূক্ষ্ম কোণ হ'ব, গতিকে সূক্ষ্ম কোণৰ সংখ্যা কেইটা হ'ল এটা দুটা, অপশ্যন বি। 7 নম্বৰ প্ৰশ্নলৈ আহিছোঁ, তলত তিনিটাকৈ বাহুৰ মাপ দিয়া আছে, ত্ৰিভুজ এটা গঠন কৰিবলৈ হ'লে তলৰ কোণটো বাছনি কৰিব লাগিব, আমাৰ প্ৰতিটো অপশ্যনতে কি দিয়া আছে ডিৰ বাহিৰে, প্ৰতিটো অপশ্যনতে এই ডিটো বাদ দি কিনে প্ৰতিটো অপশ্যনতে কি দিয়া আছে আমাৰ তিনিটাকৈ বাহুৰ মাপ দিয়া আছে, এই তিনিটা বাহুৰ মাপেৰে আমি ত্ৰিভুজ এটা গঠন কৰিব পাৰিম নে নোৱাৰিম সেইটো উলিয়াব লাগে, গতিকে ত্ৰিভুজ এটা গঠন কৰিবলৈ হ'লে যিকোনো দুটা বাহুৰ যোগফল তৃতীয় বাহুতকৈ কি হ'ব লাগে ডাঙৰ হ'ব লাগে, গতিকে আমি এই অপশ্যনত দিয়াকেইটা যিকোনো বাহু দুটা আমি যোগ কৰি দিম, তাৰপিছত চাম যে তৃতীয় বাহুতকৈ ডাঙৰ হয়নে নহয়, যদি ডাঙৰ হয় তেতিয়াহ'লে ত্ৰিভুজ গঠন হ'ব আৰু যদি সৰু হয় বা সমান হয় তেতিয়া কি হ'ব ত্ৰিভুজ গঠন নহ'ব, গতিকে অপশ্যন এটোত চাওঁ যে অপশ্যন এটোৰ পৰা আমাৰ 6 আৰু 7 কিমান হ'ব 13 আমাৰ কি হয় 9তকৈ ডাঙৰ হয়, তাৰপিছত আৰু আমি চাম যে 7 আৰু 9 দুটা যোগ কৰিলে কিমান হ'ব 7 9 16 16 আমাৰ 6তকৈ ডাঙৰ হয়, আৰু এটা যোগ কৰিম আমি 6 আৰু 9 এই দুটা যোগ কৰিলে কিমান হয় আমাৰ 6 9 15 15 আমাৰ 7তকৈ ডাঙৰ হয়, এই 7তকৈ ডাঙৰ হয় গতিকে আমাৰ অপশ্যন এটোৱেই শুদ্ধ হ'ব, কি কৰিব লাগে যে ত্ৰিভুজটোত আমাৰ তিনিটা বাহু থাকে, এনেকুৱাকৈ তিনিটা বাহু থাকে, এই তিনিটা বাহুৰ যিকোনো দুটা যোগ কৰি যোগফলটো কি হ'ব লাগিব তৃতীয় বাহুতকৈ ডাঙৰ হ'ব লাগিব, চাপ'জ আমি এই দুটা যোগ কৰিছোঁ তেতিয়াহ'লে এই দুটা যোগ কৰাৰ যোগফলটো কি হ'ব লাগিব ইয়াতকৈ ডাঙৰ হ'ব লাগিব, এতিয়া আমাৰ যিহেতু যিকোনো দুটা বুলি কৈছে গতিকে এই দুটাও আমি যোগ কৰি চাব পাৰোঁ, এই দুটা যোগ কৰাৰ ফলতো কি হ'ব লাগিব ইয়াতকৈ ডাঙৰ হ'ব লাগিব, যিটো থাকি যায় তাতকৈ ডাঙৰ হ'ব লাগিব, যদি অপশ্যন বিটো চাওঁ কি হয় চাওঁ 6 3 9 নৌটো নৌতকৈ ডাঙৰ নহয় সমান হয় গতিকে অপশ্যন বিটো হ'ব নোৱাৰে, অপশ্যন চিটোত চাওঁ 6 আৰু 4 যোগ কৰিলে 10 হয়, 10টো আমাৰ 13তকৈ ডাঙৰ নহয় গতিকে অপশ্যন চিটো নহয়, ডিত দিছিলে ওপৰৰ এটাও নহয় গতিকে এইটোও নহয় আমাৰ, হ'ল কোনটো অপশ্যন এটো, কেনেকৈ হ'ল 6 7 13 13 আমাৰ যোগফলটো কি হয় নৌতকৈ ডাঙৰ হয়, আকৌ আমি যদি চাওঁ 7 আৰু 9 যদি ছিলেকশ্যন কৰোঁ 7 আৰু 9 যোগ কৰিলে কিমান পাওঁ 16 পাওঁ 16 6তকৈ ডাঙৰ হয়, আৰু 6 আৰু 9 যদি যোগ কৰি দিওঁ তথাপিও আমি 15 পাওঁ 15টোও কি হয় আমাৰ 7তকৈ ডাঙৰ হয়, মানে যিকোনো দুটা বাহু লৈ যোগ কৰিলে তৃতীয় বাহুতকৈ প্ৰতিবাৰতে ডাঙৰ হয় গতিকে অপশ্যন এটো হৈছে শুদ্ধ উত্তৰ। 8 নম্বৰ প্ৰশ্নত আহিছোঁ, কাষত দিয়া ত্ৰিভুজটোৰ বাবে বিৰ মান কিমান হ'ব, আমাৰ এটা ত্ৰিভুজৰ চিত্ৰ দিয়া আছে, ইয়াতে এ কোণৰ মান 50 ডিগ্ৰী দিয়া আছে, চিটো সমকোণ হয় গতিকে 90 ডিগ্ৰী হ'ব, আৰু বিটো কিমান হ'ব সেইটো আমি উলিয়াব লাগে, গতিকে আমি
ত্ৰিভুজৰ ধৰ্মটো কোনটো ধৰ্ম ব্যৱহাৰ কৰিব লাগিব, যে তিনিওটা কোণৰ যোগফল 180 ডিগ্ৰী হয় সেইটো আমি ইয়াতে ব্যৱহাৰ কৰিব লাগিব। গতিকে কি কৰিম, আমি যিকেইটা কোণ দিয়া আছে সেইকেইটা কোণ যোগ কৰিম আৰু যোগফলটো 180 পৰা বিয়োগ কৰি দিম। এই 50 আৰু 90 দুটাৰে যোগ কৰিলে কিমান পাম, আমি দুটা যোগ কৰিলে 140 ডিগ্ৰী পাম। আৰু এই 140 ডিগ্ৰীটো আমি যদি 180 ডিগ্ৰীৰ পৰা বিয়োগ কৰি দিওঁ তেতিয়া কি পাম, আমি 40 ডিগ্ৰী। আমাৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি। নেক্সট 9 নম্বৰ প্ৰশ্নলৈ আহিছোঁ, তলৰ কোণটোৱে ত্ৰিভুজ গঠন কৰিব পাৰে। গতিকে আমাৰ যিহেতু ডিগ্ৰী দিয়া আছে গতিকে কোণৰ মাপ দিয়া আছে, আমি কি উলিয়াব লাগিব যে কোনকেইটা কোণৰ যোগফল 180 ডিগ্ৰী হয় সেইটো আমি বিচাৰি উলিয়াব লাগিব। প্ৰথমটোৰ পৰা চাওঁ, 50 আৰু 60 যোগ কৰিলে কিমান পাম, আমি 110। 110 আৰু 70 এই দুটা যোগ কৰিলে কিমান পাম, 180 ডিগ্ৰী। গতিকে অপশ্যন এটো আমাৰ শুদ্ধ উত্তৰ হ'ব। তিনিওটা যোগ কৰি কি পাব লাগিব, তিনিওটা যোগ কৰি 180 ডিগ্ৰী পাব লাগিব। 180 ডিগ্ৰী যদি নাপাওঁ তেতিয়াহ'লে ত্ৰিভুজ গঠন নহ'ব। 10 নম্বৰ প্ৰশ্নটোত আহিছোঁ, এটা ত্ৰিভুজৰ কোনকেইটা 2:3:4 অনুপাতত আছে, কোনকেইটা হ'ব। গতিকে যিহেতু আমাৰ অনুপাতত দিয়া আছে কোনকেইটা, গতিকে ইয়াৰ কাৰণে আমি এটা ধ্ৰুৱক ধৰি ল'ম, ধ্ৰুৱকটো ছাপ'জ এক্স বুলি ধৰি লৈছোঁ। গতিকে প্ৰথম গুণটো কি হ'ব, আমাৰ প্ৰথম গুণটো 2 গুণ হ'ব, 2x, দ্বিতীয় গুণটো হ'ব 3x আৰু তৃতীয় গুণটো হ'ব 4x। এই গোটেইকেইটা যোগ কৰিলে আমি কিমান পাব লাগে, 180 ডিগ্ৰী পাব লাগে। 2x, 3x, 4x তিনিওটা যোগ কৰিলে কিমান পাম, আমি 9x, আৰু 9x 180 ডিগ্ৰী সমান হ'ব। ইয়াৰ পৰা সমাধান কৰি আমি যদি x উলিয়াই লওঁ তেতিয়াহ'লে কিমান পাম, আমি 20 ডিগ্ৰী পাম। এই 180 ডিগ্ৰীটো কি কৰিব লাগে, আমি 9ৰে হৰণ কৰিব লাগে, তেতিয়াহ'লে আমি 1 পাম। 1 কিমান পালোঁ, 20 ডিগ্ৰী পালোঁ। গতিকে প্ৰথম গুণটো কিমান গুণ আছিল, প্ৰথম গুণটো আমাৰ 2 গুণ আছিল, গতিকে প্ৰথম গুণটো হ'ব আমাৰ 40। দ্বিতীয় গুণটো কিমান আছিল, আমাৰ দ্বিতীয় গুণটো 3 গুণ আছিল, গতিকে 20 3 গুণ হ'ব 60। আৰু তৃতীয় গুণটো কি হয়, 4 গুণ হয়, সেইকাৰণে 20 4 গুণ 80। কিমান কিমান হ'ল, 40 60 80। অপশ্যন এটো হৈছে শুদ্ধ উত্তৰ। নেক্সট 11 নম্বৰ প্ৰশ্নত আহিছোঁ, এটা সমদ্বিবাহু ত্ৰিভুজৰ অসমান কোণটোৰ মান 50 ডিগ্ৰী, ত্ৰিভুজটোৰ অন্য দুটা কোণৰ মান কিমান হ'ব। যিহেতু সমদ্বিবাহু ত্ৰিভুজ বুলি কৈছে গতিকে সমদ্বিবাহু ত্ৰিভুজ হ'লে ইয়াৰে দুটা কোণৰ মানো কি হ'ব, সমান হ'ব। গতিকে সমান যিটো কোণ আছে সেয়ে তাৰে আমি এটা কোণটো ধৰি ল'লোঁ এক্স, গতিকে দুটা কোণৰ যোগফলটো কিমান হ'ব, 2x। এটা কোণ যদি এক্স ধৰোঁ তেতিয়াহ'লে দুটা কোণৰ যোগফল কি হ'ব, সমান দুটা কোণৰ যোগফল হ'ব 2x। আৰু এটা দিয়া আছে মানে 50, যোগ কৰিলে কিমান হ'ব, আমাৰ 180 ডিগ্ৰী হ'ব। গতিকে ইয়াৰ পৰা আমি 1 মান উলিয়াব লাগিব। 1 মান উলিয়াবলৈ হ'লে আমি প্ৰথমতে 180 পৰা 50 বিয়োগ কৰি দিওঁ, কিমান হ'ব, 130 ডিগ্ৰী। এতিয়া ইয়াৰ পৰা আমি যদি 1 মান উলিয়াই লওঁ তেতিয়া কিমান পাওঁ, আমি 65 ডিগ্ৰী। 1 মান পালোঁ 65। গতিকে যিহেতু আমাৰ সমদ্বিবাহু ত্ৰিভুজ আছিল সেইকাৰণে দুটা কোণো সমান আছিল, গতিকে সমান দুটা কোণৰ মান কিমান হ'ল, 65 আৰু 65। অপশ্যন ডি হৈছে শুদ্ধ উত্তৰ। সমদ্বিবাহু সমকোণী ত্ৰিভুজৰ প্ৰতিটো সূক্ষ্মকোণৰ মান হ'ল, ইয়াতে কি বুলি দিছে, আমাৰ সমদ্বিবাহু অৰ্থাৎ দুটা বাহু সমান বুলি কৈছে আৰু সমকোণো বুলি কৈছে। যিহেতু সমকোণ বুলি কৈছে এইটো 90 ডিগ্ৰী হ'ব, এটা কোণ 90 ডিগ্ৰী হ'ব, গতিকে বাকী দুটা কোণৰ যোগফল কিমান হয়, বাকী দুটা কোণৰ যোগফল কিমান হ'ব, আমাৰ 90 ডিগ্ৰী হ'ব। কেনেকৈ 90 ডিগ্ৰী হ'ল, গোটেইকেইটা কোণৰ যোগফল কিমান হয়, গোটেইকেইটা কোণৰ যোগফল 180 ডিগ্ৰী হয়। 180 ডিগ্ৰীৰ এটা কোণে কি কৰিলে, 90 ডিগ্ৰী খাই থৈ দিলে, গতিকে আন দুটা কোণৰ যোগফল কিমান হ'ব লাগিব, 90 ডিগ্ৰী হ'ব লাগিব। যিহেতু সমদ্বিবাহু হয় গতিকে এই দুটা কোণো সমান হ'ব, যিহেতু সমান হয় চ' আমি এই 90 ডিগ্ৰীটো কি কৰিম, 2ৰে হৰণ কৰি দিম। 2ৰে হৰণ কৰি দিলে কিমান পাম, আমি 45 ডিগ্ৰী। গতিকে প্ৰতিটো সূক্ষ্মকোণৰ মান হ'ল আমাৰ 45 ডিগ্ৰী। আজিলৈ বাছ ইমানতে সামৰিলোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালা কমেণ্ট বক্সত জনাবা, লাইক কৰিবা, বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিবা। থেংকছ ফৰ ৱাটচিং।